আৰক্ষীৰ দৌৰ। চোৰৰ পিছে পিছে দৌৰা আৰক্ষী এইবাৰ একেলগে দৌৰিছে। গোলাঘাট জিলা আৰক্ষীৰ অধীনৰ শ শ আৰক্ষীয়ে একেলগে দৌৰিছে। পুৰুষ মহিলা সকলো আৰক্ষী একেলগে দৌৰিছে। গোলাঘাটৰ বাটা পইণ্টেৰে এজাক আৰক্ষী পাৰ হৈ যোৱাৰ সুন্দৰ দৃশ্য ড্ৰোন কেমেৰাত বন্দী হৈছে। ৰাজ্যৰ প্ৰতিগৰাকী আৰক্ষীৰ বাবে এতিয়া প্ৰত্যাহ্বান, নিজকে সুস্থ সবল কৰি নাৰাখিলে চাকৰি হেৰুওৱাৰ ভয়। অসম আৰক্ষীৰ লোকসকলক শৰীৰ চৰ্চাত বিশেষ গুৰুত্ব দিছে আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে। নিৰ্দিষ্ট সময়সীমা বান্ধি আৰক্ষী সঞ্চালক প্ৰধানগৰাকীৰ কঠোৰ নিৰ্দেশৰ পিছতেই এতিয়া প্ৰতিখন জিলাতেই আৰক্ষীসকলে শৰীৰ চৰ্চাৰ ওপৰত বিশেষ গুৰুত্ব দিছে। শুকুৰবাৰে গোলাঘাটৰ আৰক্ষী অধীক্ষকৰ উপস্থিতিত আৰক্ষীসকলে দৌৰত অংশগ্ৰহণ কৰে। কেৱল দৌৰেই নহয়, শাৰীৰিক ব্যায়ামো কৰে সকলোৱে। ৰেগুলাৰ ফিটনেছ কৰে আগে এণ্ড যিন লোক ৱেইট থোৰা জ্যাদা হেনকে হম এক্সট্ৰা ৰেমিডিয়েল ক্লাছেছ লৈকে দু তিন লোক হে কুছ এক আধ উচমে হ সকতা কি বিকজ অফ মেডিকেল ইশুজ কিছু কা ৱেইট জ্যাদা হেকিন আদৰৱাইজ মোৰ অৰ লেছ সব লোক কা আণ্ডাৰ যো সৰ কা ক্ৰাইটেৰিয়া হে 30 BMI কা সব উচকে নিচে হি আৰ লেকিন হম লোক কা টাৰ্গেট হে কি হম और फिट बना सके लोगों को। শৰীৰ চৰ্চাৰ জৰিয়তে আৰক্ষীসকল যাতে সুস্থ হৈ থাকে তাৰ বাবে প্ৰতিদিনে আৰক্ষীসকলে এনেদৰে কঠোৰ অনুশীলন কৰি আহিছে। নিজকে সুস্থ সবল সক্ষম কৰি তুলিবৰ বাবে আৰক্ষীৰ মাজত এনেদৰে সজাগতা গঢ়ি তোলাৰ চেষ্টা কৰা হৈছে। গোলাঘাটৰ পৰা ইউনিচালি ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।